Namaskar, Protom Hongbadar Hoite Studio Mahimashri, Protom to Cover. Sorai Dio Zilla Morano, Deobar Nika, Gulia Guli Kotona, Econ Motorcycle to Haduzonia Osinato Drubito, Haja Savagisar Carter Honmukote, Tinija Gulisalona Korea Torijai. Always a Gulisalona Kotona Kunulu Kotahata Wanai, Gitwe Kotona and Saltut Samsuelor Shastikorise. Sorai Dio Zilla Moran Hotor Kitana on Togoto Assam Company India Limited or Hinosto, Haja Savagisat Hongorito Hoi. সঞ্চয়লক আৰু গুলি চালনাৰ ঘটনা লাভ কৰা তথ্য অনুসৰি নিহা এখন মটৰচাইকেলত অহা দুজনীয়া যুৱকৰ দলটোৱে গুলি চালনা কৰাৰ পূৰ্বে প্ৰথমে কাৰ্যালয়ৰ গেটত থকা কৰ্মচাৰীক বাগিচাৰ পৰিচালক সন্দৰ্ভত সুধা-পোছা কৰিছিল ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আৰক্ষী ঘটনাস্থলীৰ পৰা .22 পিস্তলৰ তিনিটা খালি কাৰ্টিজ উদ্ধাৰ কৰিছে সৰাইদেউ জিলাৰ মৰাণত দেওবাৰে নিশা গুলিয়াগুলিৰ ঘটনা সংঘটিত হয় এখন মটৰচাইকেলত অহা দুজনীয়া অচিনাক্ত দুৰ্বৃত্তই হাজুৱা সাবাগিছাৰ কাৰ্যালয়ৰ সন্মুখতে তিনিটাকৈ গুলি চালনা কৰি আঁতৰি যায় অৱশ্যে গুলি চালনা ঘটনাত কোনো লোক হতাহত হোৱা নাই কিন্তু এই ঘটনাই সমগ্র অঞ্চলটোতে সাংস্কৃতিক সৃষ্টি কৰিছে সৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত আসাম কোম্পানী ইণ্ডিয়া লিমিটেডৰ অধীনস্থ হাজুৱা সাবাগিছাত সংঘটিত হৈছে সাংস্কৃতিকৰ গুলি চালনাৰ এই ঘটনা ৰাতি দুটা আহিলে বাইক তাৰপিছতে তাতে ৰখালে গাড়ীটো মই আছিলোঁ অলপ দূৰত আছিলোঁ মই দূৰতে আছিলোঁ চাহেব আছে নাই বুলি ক'লে তো চাহেবতো নাই বুলি মই ক'লোঁ আহি চিধা ফাৰিং কৰিলে মই দৌৰি মাৰি গ'লোঁ বুলি নিখালে তাৰপিছত আকৌ ইহঁতি আছিলে দুই এইফালে পলাই গ'লোঁ মানে মই এইফালে পলাই গ'লোঁ তিনিটা আগত মানে শুনা নাই মানে এনেকৈ চিঠি এটা দিছে বুলি কৈছিলে মানে আৰু ইয়াক সুধিলে আৰু চিধা সিহঁতি ফায়াৰিং কৰিলে আৰু ফায়াৰিং কৰা মাত্ৰ সিও পলালে ময়ো সেইফালে পলাই গ'লোঁ আমিও দুইটা ছয়গাঁৱৰ আচলপাৰাত যুৱতী শিল্পীৰ দলক একাংশ লোকে অশালীন ব্যৱহাৰ কৰা কাণ্ডক দুৰ্ভাগ্যজনক আখ্যা জুবিন গাৰ্গৰ বকৰ চমৰিয়াৰ এক সাংস্কৃতিক সন্ধিয়াত অংশগ্ৰহণ কৰি জুবিন গাৰ্গে কয় আচলপাৰাৰ ঘটনাটো মানৱ সমাজক লজ্জানত কৰা এক ঘটনা এনে ঘটনাৰ বিৰুদ্ধে ৰাইজে প্ৰতিবাদ কৰক একাংশ লোকৰ বাবে সমগ্ৰ অঞ্চলটোৰ বদনাম হোৱাটো অতি দুৰ্ভাগ্যজনক বুলি মন্তব্য কৰিছে জুবিন গাৰ্গে গোটেই এরিয়াটো এটা ঘটনা হয়েছে সো তার কারণে আমি একটা মাত মাত দিতে বিচার যে শিল্পীর লোক আর্টিস্টের লোক এরকম হবে না পায় মাঠের লোক কিছু আহিছে মনে আজি মোক লক্ষ্য করে আহিছে মই গম নাপাওঁ মই বেলেগ আছিলোঁ মই মাজুলীত আছিলোঁ মই তারপর আহিছে গম পাইছোঁ সো এনেকুৱা ঘটনা হব না পায় এইটো মই বিচাৰোঁ যে গৰিহণা দিওঁ আৰু কালে তেওঁলোকে এটা প্ৰতিবাদী এটা সভা কৰিছে শিল্পী অসম শিল্পী শিল্পী সমাজস্থ সৰ্বসাধাৰণ ডান্সাৰ্ছ আমার কোরিওগ্রাফার দিবক গোটে মানে আহিব ইয়ালে সো আপনাদের মাত মতে ফেসবুকতে হোক যেনকে হোক বস্তুটো যদি বস্তু বেয়া সেটা গরিহণা দিব লাগে সকলকে আহ্বান জানাইছো যাতে এনেকুৱা ঘটনা নহয় ইয়াত এইটো এরিয়া এইটো আটাইতকৈ ধুনীয়া এরিয়া মই এই রাস্তাটো আহি বৰ ভাল পাওঁ যিটো রাস্তাটো মই চাই চাই আহোঁ সদায় আজি মানে যে গাড়ী চলাইছোঁ সো গোটেই বস্তু গোটেই জেগাবিলাক ধুনীয়াকৈ থাকিব লাগে সেইটো বিচাৰোঁ আমাৰ সংস্কৃতি আমাৰ আমাৰ কালচাৰ আমাৰ ট্ৰেডিশ্যন আমাৰ হেৰিটেজ যিখিনি আছে সেইখিনি আমাক সুন্দৰকৈ ৰাখিব লাগে চমৰীয়া সত্ৰ আছে সুন্দৰকৈ ৰাখিব লাগে মই এতিয়া মাজুলী গৈছোঁ তাত কাম কৰি আছোঁ মাজুলী জিলাত সত্ৰ আছে তাত গৈছোঁ তাত কাম কৰি আছোঁ চ' সকলোকে সেইটো আহ্বান জনাইছোঁ যাতে এই গোটেই বস্তুটো এই যিটো ঘটনা হ'ল বেয়া ঘটনাটো সেইটো ময়ো গৰিহণা দিছোঁ আৰু সকলোৱে গৰিহণা দিয়ে যাতে থেংক ইউ